হাই বাবু, কি কৰিছানো? কিয় বেটেৰী লগাবা? বেটেৰী লগাই থোৱাছে নহয় তো? নহয়, মই চাবলৈ কৈছো আকৌ। চাব খুজিছা? এজ ইউজুৱেল মানে খেলত বিজি আৰু মেকানিক হৈছে আৰু এতিয়া ষ্টাণ্ট কাৰখন খুলিব হৈছে। নাজানো ষ্টাণ্ট কাৰখন সি কি কৰিবগৈ, লাষ্টত গৈ ষ্টাণ্ট কাৰখন ভাগিব যদিও নাজানো, হয়নে? নহয় চোৱা, তুমি এইটো ধুই দিয়াচোন, ধুই দিয়া, নহ'লে মই আহিছে নহয়। এই সকলো কাম নিজেই কৰিবলৈ লাগে। উল্টাকে ঘূৰোৱা, উল্টাকে ঘূৰোৱা। এইটো নহ'ব শুন এতিয়া। এনেই এখন চলাই দেখুৱাচোন মোক অকণ পিছলৈ, অলপ পিছলৈকে মোক এনেই অকণমান ঘূৰাই দেখুৱাচোন, কেনেকৈ ঘূৰেনো এইখন ষ্টাণ্ট কাৰখন তোমাৰ। ৰিমট দি ঘূৰাচোন চাওঁ। গোটেই খেলনাবোৰ খেলেং মেলেং কৰি পেলাই আৰু ক'ত কি থাকে সিয়ে জানে। নাইচ নাইচ। এইখন আইতাই গিফ্ট দিছে আৰু অমে বহুত ভাল পাইছে, ফূৰ্তি পাইছে আৰু দিনটো এনেকৈ লৈয়ে ঘূৰি ফুৰে আৰু। অ'কে। তাৰপিছত অমে আমাৰ পূজাত কিনিছিলে এখন হেলিকপ্টাৰ, হয়নে বাবু? হেলিকপ্টাৰখন দেখাই দিয়া অকণমান। লগাইতো আছে হেলিকপ্টাৰখন, আকৌ নিজে যায়ো আৰু ধুনীয়া লাইট আছে আৰু অকণমান দূৰ গৈ আকৌ সি কিবা এটা পালে ঘূৰি যায়। কিবা এটা বাধা পালে সি উভতি যায়, সেইখিনিৰ পৰা বেলেগ ফালে যায়। ত' এইখনো তাৰ আশিষৰ অমৰ গাড়ী। যিয়ে নহওক, অমৰ বস্তুবোৰ সদায় দুদিনমান খুব চলাব, তাৰপিছতে য'ত ত'ত পৰি থাকিব। এইবোৰ বাকী গাড়ীবোৰে হওক বা যিখিনি নহওক, গোটেইখিনি মানে য'ত ত'ত পৰি থাকে। তাৰপিছত তোমাৰ আলমাৰীটো দেখাই দিছা, আলমাৰীটো দেখাই দিয়া। তুমি যে গাড়ীবোৰ ক'ত পেলাই থৈছা, ক'ত ভৰাই থৈছা। তাৰ এইখিনি তাৰ খেলাৰ সামগ্ৰী য'তে ত'তে যি টি পৰি আছে, আৰু ঘৰৰ চব ফালে য'ত ত'ত তাৰ খেলাৰ সামগ্ৰীবোৰ পৰি থাকে। অৱশ্যে এনেকেই ভাল লাগে বাৰু থাকি।